বামুনিমণি অসমৰ মৰাই পুলিচিঙৰে জড়িত এজনক গ্ৰেপ্তাৰ। চানমাৰি আৰক্ষী জালত পৰিছে বাবুল চক্ৰৱৰ্তী নামৰ এজন। গৌতম কনষ্ট্ৰাকশ্যনৰ মহৰী হিচাপে কৰ্মৰত বাবুল শুকুৰবাৰে ৰড চুৰিৰ অভিযোগত নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল এজনক। একাংশই গছত বান্ধি বাহিৰে কোবাইছিল যুৱকজনক, আৰু এই দৃশ্য ইতিমধ্যে বিভিন্নজনে কেমেৰাত বন্দী কৰিছিল। আৰু বৰ্তমান এই ব্যক্তিগৰাকীক, মৰেল পুলিচিঙৰে জড়িত এইগৰাকী ব্যক্তিক আৰক্ষী আটক কৰিছে। চানমাৰি আৰক্ষীৰ জালত পৰিছে বাবুল চক্ৰৱৰ্তী নামৰ কেমেৰাত আবদ্ধ হোৱা এই লোকজন। গৌতম কনষ্ট্ৰাকশ্যনৰ মহৰী হিচাপে কৰ্মৰত বাবুল শুকুৰবাৰে ৰড চুৰিৰ অভিযোগত নিৰ্মমভাৱে এগৰাকী যুৱকক গছত বান্ধি অতি নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল, গছত বান্ধি কোবাইছিল বাঁহেৰে, আৰু এগৰাকী ব্যক্তিক ইতিমধ্যেই আৰক্ষীয়ে আটক কৰিছে। মহানগৰীত পুনৰ মানৱতা গৰকি যোৱা ঘটনা। লোহা চুৰিৰ অপৰাধ হ'ল ৰাজপথত গছত বান্ধি নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল এজন যুৱকক, আৰু যি ঘটনা কেৱল চাই ৰ'ল এডাল উপস্থিত লোকে, আৰু ইতিমধ্যেই এগৰাকী ব্যক্তিক আটক কৰা হৈছে। এইবাৰ মহানগৰীতে মৰেল পুলিচিঙৰ ঘটনা। লোহা চুৰিৰ অপৰাধত যুৱকক বাঁহেৰে প্ৰহাৰ। দৰ্শক হৈ এছামে চাই ৰ'ল সমগ্ৰ ঘটনা। সম্পাদনা নকৰাকৈ দেখুৱাব নোৱাৰা এটা মৰেল পুলিচিঙৰ ঘটনা। এই লোকজনে এইডাল বাঁহেৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে যুৱকজনক। গছত হাত বান্ধি থোৱা যুৱকজনে চিৎকাৰ কৰি উঠিছে। অভিযোগ মতে যুৱকজনে লোহা চুৰি কৰিছিল, যাৰ অপৰাধত মহানগৰীৰ ৰাজপথত এইদৰেই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল যুৱকজনক। এই ঘটনা সংঘটিত হৈছে মহানগৰী বামুনিমণিয়মৰ জাকিয়া এক্সপ্ৰেছৰ সন্মুখত। কিন্তু যুৱকজনক প্ৰহাৰ কৰি থকা বহুলোকে প্ৰত্যক্ষ কৰিছিল যদিও লোকজনক বাধা দিওঁতা কোনো নোলাল। এজন লোকে সেই প্ৰহাৰ কৰাৰ দৃশ্য বন্দী কৰি ৰাখিলে মোবাইলত। সমগ্ৰ ঘটনাক লৈ বৰ্তমান তদন্ত অব্যাহত ৰাখিছে চানমাৰি আৰক্ষীয়ে। চুৰিত অভিযুক্ত যুৱকজনক আৰক্ষীক চমজাই নিদি আইন হাতত তুলি লোৱা কাৰ্যক গৰিহণা দিছে সকলোৱে। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিজেপিৰ ত্যাগৰ আনুষ্ঠানিক ঘোষণা নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ। আগষ্টৰ 8 বা 9 তাৰিখে ত্যাগ কৰিব বিজেপি, কংগ্ৰেছত যোগদান কৰাৰ ইংগিত দিলে অশোক শৰ্মাই। সংবাদমেল পাতি বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল তেওঁ। বিজেপি দলত গণতন্ত্ৰৰ অভাৱ বুলি মন্তব্য কৰিছে অশোক শৰ্মাই, আৰু বিজেপিৰ বাবে সমাজ আজি ভীতিগ্ৰস্ত বুলিও তেওঁ সমালোচনা কৰে। কংগ্ৰেছক এক প্ৰকাৰ প্ৰশংসাৰে উপচালে অশোক শৰ্মাই। মোৰ শত্ৰুপক্ষৰ নিকৃষ্ট ষড়যন্ত্ৰৰ এক সুন্দৰ উদাহৰণ, কাৰণ যদি 40,000 সমৰ্থকক লৈ যাব পৰা কোনোবা এটা ৰাজনৈতিক দল থাকে তেনেহ'লে তেওঁ ভোট কিবা খালি কৰিব পাৰে। মই সিমানটো আজিলৈ কেতিয়াও কতো দাবী কৰা নাই, কিন্তু সেই ষড়যন্ত্ৰকাৰীসকলে সেইটোৰে এটা বিৰূপ প্ৰভাৱ পেলোৱাৰ কাৰণে চিন্তা চৰ্চা চলাইছে, আৰু মই দেখিছোঁ মোৰ সেই কথাটোৰ পিছত আমাৰ নিষ্ক্ৰিয় ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকল সক্ৰিয় হৈ বিভিন্ন ঠাইত ঘূৰি আছে। মই কিছুদিন আগত বাজিনীত এজন সতীৰ্থৰ এটা মন্দিৰ লোৱা ঘৰত গৈছিলোঁ, কাৰ্যসূচীত গৈছিলোঁ, আৰু সেইটোকে এটা অপপ্ৰচাৰ চলাই কংগ্ৰেছৰ মিটিং কটা বুলি কৈ তাত কিয় গৈছিল বুলি সাধাৰণ কৰ্মীবিলাকক প্ৰশ্ন সুধিছে। মণ্ডল বা অন্যান্য পৰ্যায়ৰ বিষয়ববীয়াসকলে যিসকলে ইলেকশ্যন আহিলে বছৰ বছৰ ধৰি কথাই নাপাতে, তেওঁলোকে সেই ঘৰ লোৱা অনুষ্ঠানটোত ভাগ লোৱাৰ কাৰণেও প্ৰশ্ন সুধিছে। গতিকে তেনেকুৱা অপপ্ৰচাৰেৰে মোক তথা ৰাইজক বিভ্ৰান্ত কৰাৰ যি কথা ওলাইছে সেই কথাবিলাক মই নস্বাত কৰোঁ। মই 40,000 কাৰ্যকৰ্তাক লৈ বিজেপি ত্যাগ কৰিম বুলি বা অইন দলত যোগদান কৰিম বুলি মই কেতিয়াও কোৱা নাছিলোঁ আৰু আজিও নকওঁ। কিন্তু এই বিগত কিছুদিন ধৰি মোৰ ওপৰত হোৱা অত্যাচাৰ বা তাৰ ন্যায় বিচাৰি মই মাননীয় ৰাজ্যিক সভাপতি মহোদয়ক যি পত্ৰ প্ৰেৰণ কৰিছিলোঁ তাৰ পৰিপ্ৰেক্ষিতত একো উত্তৰ নোহোৱাৰ কাৰণে মই নিজৰ কিছু কথা লিখি উলিয়াই আনিছোঁ। মই সেইটো আপোনালোকক পাঠ কৰি দিছোঁ। আপোনালোক আটাই নিশ্চয় গম পায় যে যোৱা 20 মে 2024 তাৰিখে মোক কাৰণ দৰ্শোৱা জাননীৰ উত্তৰ দিয়াৰ লগতে আমাৰ দলৰ মাননীয় ৰাজ্যিক সভাপতি মহোদয়ক বিগত 3 বছৰত মোৰ ওপৰত হোৱা অন্যায়ৰ কথা বিতংভাৱে জনাই তাৰ এটা সমাধান বিচাৰিছোঁ। বহপুৰ সমষ্টিক লৈ নতুন সমীকৰণ কংগ্ৰেছৰ। হঠাতে প্ৰফুল্ল মহন্তৰ দিছপুৰৰ আৱাসত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইন সাংসদ ৰকিবুল হুছেইনে সাক্ষাৎ কৰিলে মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপক।
মহন্তপুত্ৰ কংগ্ৰেছত যোগদান সন্দৰ্ভত পুনৰ চৰ্চা চলি আছে। ছাব্বিছৰ নিৰ্বাচনৰ বহমপুৰৰ প্ৰাৰ্থী হ'ব নেকি শ্যামন্ত কাশ্যপ? প্ৰফুল্ল মহন্তৰ স্বাস্থ্যৰো বুজ ল'লে কংগ্ৰেছ সাংসদগৰাকীয়ে আৰু এয়া এক সৌজন্যমূলক সাক্ষাৎ বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰকিবুল হুছেইনে। তেখেতৰ গাটো বহুত দিনৰ পৰা বেমাৰ হৈ আছে, মই আহিম আহিমকৈ আহিব পৰা নাছিলোঁ। আজি তেখেতৰ ঘৰলৈ গৈ মই তেখেতৰ পৰিয়ালৰ লগত কিছু সময় থাকি আমি ভাৱ বিনিময় কৰোঁ। এইটো একেবাৰে একান্ত আপোনাৰ বেমাৰী খবৰ লোৱা যিটো সৌজন্যতামূলক সাক্ষাৎকাৰ, সেইটো সৌজন্যতামূলক সাক্ষাৎকাৰ, তাত কোনো অন্য কাৰণ নাই। কিন্তু বহু সময় থাকি, কাৰণ তেখেতৰ এটা সময়ত মোৰ দেউতাৰ বেমাৰৰ সময়ত তেখেতে মুখ্যমন্ত্ৰী থকা অৱস্থাত তেখেতৰ পত্নী জয়শ্ৰী গোস্বামী মহন্তকে পৰিমন্ত্ৰণ কৰি সকলোৱে খবৰ লৈছিল। সেই সময়ত মুখ্যমন্ত্ৰী থকাৰ কাৰণে বেমাৰৰ সময়ত যথেষ্ট সহায় কৰিছিল। সেই কথা বতৰাবিলাক মই মনত পেলাইছোঁ তেওঁলোকৰ ওচৰত, তেওঁলোকৰো মনত আছে। গতিকে সেই সাক্ষাৎকাৰটো অতি ঘৰুৱা আৰু মই সেইকাৰণে মোৰ পৰিয়ালটোক লৈ তেখেতৰ লগত খবৰ ল'লোঁ আৰু তেখেতৰ পৰিয়ালটোৰ লগত কিছু সময় কটালোঁ। সেই কথা বতৰাবিলাক আজি কোনো ধৰণৰ আমি তাত বহু সময় মই বহিলোঁ, কোনো ধৰণৰ আলোচনা আপোনাৰ হোৱা নাই। তেখেতৰ বেমাৰৰ খবৰ ল'লোঁ আৰু একেবাৰে ঘৰুৱা ভাৱত, কাৰণ তেখেতে নগাঁৱৰে আছিলে, নগাঁৱৰ একেবাৰে নাতি দূৰত ৱাকিং ডিষ্টেঞ্চত মোৰ যি আমাৰ যিটো দেউতাৰ দিনৰ পৰা আমি থাকোঁ, মোৰ তাৰ লগতে তেওঁ ভাড়া আছিলে, ভাড়া থকা সময়তে আমাৰ ওচৰ চুবুৰীয়া আছিলে। গতিকে সেই কথা বতৰাবিলাক এতিয়া মনত পৰিছে, মনত পৰি আমি সেই কথাবিলাকে বেছি গুৰুত্ব দি পাতিলোঁ। ঘৰুৱাভাৱে পৰিয়ালকেন্দ্ৰিক যিবিলাক কথা বতৰা পাতে তাত কোনো ৰাজনৈতিক এটা শব্দও মই তাত পতা নাই। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰহ বিধায়ক অখিল গগৈ। মুখ্যমন্ত্ৰীয়ে মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ কৰা মন্তব্যৰ প্ৰত্যুত্তৰ অখিলৰ আৰু এই মন্তব্যৰে মুখ্যমন্ত্ৰীয়ে নতুন সাম্প্ৰদায়িক থিয়ৰী আৱিষ্কাৰ কৰা বুলি মন্তব্য কৰিছে অখিল গগৈয়ে। অসমৰ খিলঞ্জীয়া মানুহক যদি সঁচাকৈয়ে ভাল পায় তাৰ বাবে সংৰক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিজেপি চৰকাৰ প্ৰত্যাহ্বান জনালে অখিল গগৈয়ে। বিৰোধীৰ নিৰ্বাচনী ফলাফলক লৈ মুখ্যমন্ত্ৰীয়ে অস্থিৰতাত ভোগা বুলিও কটাক্ষ কৰিলে বিধায়কজনে। অসম চৰকাৰে কেন্দ্ৰৰ পৰা বান সাহায্য অনাত ব্যৰ্থ হোৱাৰ অভিযোগ অখিল গগৈ। অসমৰ মুখ্যমন্ত্ৰীৰ লোকসভা নিৰ্বাচনৰ পাছৰ যিবিলাক বক্তব্য, সেই বক্তব্যবিলাকৰ পৰা ধৰিব পাৰি যে অহা 2026 চনৰ অসম বিধানসভাৰ নিৰ্বাচন পৰ্যন্ত বিজেপি আৰু RSSয়ে অসমখন সংঘাতময় কৰি তুলিব, সংঘৰ্ষময় কৰি তুলিব, সাম্প্ৰদায়িক উত্তেজনা বিয়পাই দিব আৰু সাংঘাতিক ধৰণে অসমৰ ভিতৰত এটা তেজৰ ফাকু খেল আৰম্ভ কৰিব পৰাৰ সংশয়ে দেখা দিছে। মুখ্যমন্ত্ৰীয়ে এটা নতুন থিয়ৰী উলিয়াইছে, সেইটো হ'ল যে অসমৰ জনসংখ্যা 40% মুছলিম হৈ গ'ল আৰু অসমৰ জনসংখ্যাৰ 40% মুছলিম হৈ গৈ এতিয়া অসমৰ হিন্দু মানুহবিলাকৰ অস্তিত্ব সংকট নমাই আনিছে। এই নতুন থিয়ৰী উদ্ভাৱন কৰি, এই নতুন থিয়ৰী প্ৰচাৰ কৰি, এই নতুন ৰাজনৈতিক থিয়ৰী ব্যাপক ৰূপত মানুহৰ মাজলৈ লৈ গৈ তেওঁলোকে এটা নতুন সংঘৰ্ষমূলক এটা পৰিস্থিতিৰ সৃষ্টি কৰিবৰ কাৰণে নিৰ্বাচনৰ আগত প্ৰস্তুত হোৱা দেখা গৈছে। 2016 চনৰ পৰা 2023 চনলৈকে অসমে বানপানীৰ ক্ষতিপূৰণ হিচাপে অসম চৰকাৰে যিবিলাক মেমৰাণ্ডাম দিছে, সেই মেমৰাণ্ডামবিলাকত সৰ্বমুঠ 28,000 কোটি টকা বিচাৰিছে। কিন্তু এতিয়ালৈকে 28,000 কোটি টকা বিচৰাৰ পাছত অসমক এতিয়ালৈকে 205 কোটি টকাহে এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে দিছে। 2016 চনৰ পৰা 2023 চনলৈকে মাত্ৰ দুবাৰ পইচা দিলে আৰু দুবাৰ পইচা মিলাই হ'লগৈ 205 কোটি টকা। সুপাৰ প্ৰাইম এইটিনৰ সময় হৈছে আনিটি বিৰতিৰ। এইটো মাই থান ষ্টিল নহয়। পাণ্ডুৰ জয়মতী নগৰত উদ্ধাৰ কৰা হৈছে 70 বৰ্ষীয় বৃদ্ধা। পথত অনাই বনাই ঘূৰি ফুৰিছিল মহিলাগৰাকীয়ে। মানসিকভাৱে অস্থিৰ অৱস্থাত উদ্ধাৰ কৰা হ'ল মহিলাগৰাকীক। বৰ্তমানলৈ মহিলাগৰাকীয়ে দিব পৰা নাই ঘৰৰ ঠিকনা। জালুকবাৰী আৰক্ষী থানাত গতাই দিয়া হৈছে মহিলাগৰাকীক। 70 বৰ্ষীয়া এগৰাকী বৃদ্ধা উদ্ধাৰ কৰা হৈছে জয়মতী নগৰত। পাণ্ডুৰ জয়মতী নগৰৰ পৰা উদ্ধাৰ কৰা হ'ল এগৰাকী বৃদ্ধক। মানসিকভাৱে অস্থিৰ অৱস্থাত এগৰাকী বৃদ্ধক উদ্ধাৰ কৰিছে আৰক্ষীয়ে। বৰ্তমানলৈকে ঘৰৰ ঠিকনা লাভ কৰা নাই আৰু জালুকবাৰী আৰক্ষীত বৰ্তমান এই বৃদ্ধগৰাকীক গতাই দিয়া হৈছে।
যদি কোনো লোকে এগারী ব্যক্তিক চিনি পায়। আমার ঝালুকবাড়ি পাণ্ডু জমিটি নগর থাকা মানুষ বয়স্কের মানুষ একটা ঘুরে আসছিল এক দশ ঘন্টা মান ধরে সাড়ে তিনটা বাজার মানুষ সেটা আমি কি দেখা পালো দোকানের ওসব সেটা আমি তাদের বুঝলি কোত থাকে বাকি এখানে কব পারা না খালি কোথায় চানমারের কিবা থাকে তো সেটা আমি আমার ঝালুকবাড়ি মন্ডল সভাপতি কমলদের লগত যোগাযোগ করলো করার পিছত ওসি স্যারের লগত কন্ট্যাক্ট করলো ওসি স্যার আমাকে বলে যে থানাত লই যাব আমি লই গেলো থানাত গটাই দিলি তখনও এতিয়া ভুলভাল মানে কব পারা না কোর পর আইছে এতিয়া আমি তখন পরিয়াল যদি দেখা পায় তো আমি তখন পরিয়ালক কৈছো যে আপনি যোগাযোগ করে ঝালুকবাড়ি থানার পর আপনি লই যাব। আপনার ঘর কাহা হে? হম বিহার। ও বিহার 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 মে হে? বিহার কোন সা ডিস্ট্রিক্ট মে হে? ডিস্ট্রিক্ট মে ও হে বৈশালী জেলা। বৈশালী জেলা বৈশালী জেলা বৈশালী জেলা হোজাইত গ্রেপ্তার করা হয়েছে বাংলাদেশী নাগরিকক। হোজাই রেল স্টেশনের গ্রেপ্তার করা হল বাংলাদেশীজনক। ধৃত বাংলাদেশীজনের নাম হচ্ছে আলিমুদ্দিন। আলিমুদ্দিনের ঘর হচ্ছে সিলেট জেলার ফুলবাড়ীত। নিশা ভারত প্রবেশ করা বলে মন্তব্য করেছে বাংলাদেশীজনে। এক লাখ টাকাত ভারতের লোকক বিক্রি করার অভিযোগ। ধৃত বাংলাদেশীটির জব্দ করা হয়েছে একটা মোবাইল। বোগাখাটর বানে ধোয়া উপর টেমেরাত চৌরাল্লিশ সংখ্যক আন্তঃ জেলা সাব জুনিয়র বক্সিং প্রতিযোগিতার অতিথি হল মন্ত্রী অতুল বরা। চারিদিনিয়াক আয়োজিত বক্সিং প্রতিযোগিতাত নতুন রূপ দেখা গেল মন্ত্রীগীক। বোগাখাটর বক্সিং রিঙত মন্ত্রী অতুল বরা জেব পাঞ্চ আপার কাটারে বিপক্ষক ধরাশায়ী করার চেষ্টা। বোগাখাটর উপর টেমেরার রঙ্গমঞ্চর অস্থায়ী রিঙত ফাউল করা মন্ত্রী অতুল বরাক রেফারির বাধা। কিন্তু রেফারির বাধা সত্ত্বেও বিপক্ষলৈ চুচা লওয়ার চেষ্টা অতুল বরার। একেরাহে দুটা ফাউলর পাছত রেফারিয়ে বাতিল করা খেলর শেষত হাত চাপরিরে মন্ত্রীক অভিবাদন সমর্থকর। এই দৃশ্য বোগাখাটত লড়া আর ছালীর আয়োজিত চৌচল্লিশ সংখ্যক আন্তঃ জেলা সাব জুনিয়র বক্সিং প্রতিযোগিতার। বোগাখাট জেলা এমেচর বক্সিং সন্থা আর ডিসয় ভ্যালি বক্সিং একাডেমির সহযোগত আয়োজিত প্রতিযোগিতাত অংশ লৈছে চারিশ পঞ্চাশগী প্রতিযোগীয়ে। বানেধোয়া বোগাখাটর অতি ভিতর অঞ্চলত ছাব্বিশ জেলার খেলোয়ের অংশগ্রহণে এনে এখন প্রতিযোগিতার আয়োজন করার বাবে উদ্যোক্তাক প্রশংসা মন্ত্রী অতুল বরার। চৌরাল্লিশ সংখ্যক অল আসাম ইন্টার ডিস্ট্রিক্ট সাব জুনিয়র বয়েজ এন্ড গার্লস বক্সিং চ্যাম্পিয়নশিপ ইয়াত অনুষ্ঠিত হয়েছে। বোগাখাটর এই অঞ্চলটি ভিতর অঞ্চল, কিন্তু ইয়াত যথেষ্ট সংখ্যক খেলুয়ে আছে, খেলুয়ে সুলভ মনোবৃত্তির লোকও আছে, এটা বানপীড়িত অঞ্চল। ছাব্বিশ জেলার চারিশ পঞ্চাশগী প্রতিযোগীর প্রশিক্ষক রেফারি আর অভিভাবককে ধরে প্রায় সহস্রাধিক লোকের থকা খাওয়ার ব্যবস্থা করে সফলতার বক্সিং প্রতিযোগিতা অনুষ্ঠিত করে সাধুবাদ পাইছে বোগাখাটর উপর টেমেরার রাইজে। বোগাখাটর ধ্রুবজ্যোতি রাজখোয়া, নিউজ এইটিন নর্থ ইস্ট। অসহায় বন্যার্থর কাষত হৃদয়বান লোকসকল। দরং জেলাত বান সাহায্য বিতরণ করলে গুয়াহাটির হিমালয়ান যোগা এন্ড মেডিটেশন সেন্টারে। জেলাখনের বিহাইগাঁওত বিতরণ করে বান সাহায্য। অঞ্চলট এশ উনচল্লিশটা পরিয়ালক বিতরণ করে সাহায্য সামগ্রী। অসহায় বন্যার্থর কাষত এনেদরে উপস্থিত হল হৃদয়বান লোকসকল। দরং জেলাত এনেধরণে বান সাহায্য বিতরণ করলে গুয়াহাটির হিমালয়ান যোগা এন্ড মেডিটেশন সেন্টারে। জেলাখনের বিহাইগাঁওত বিতরণ করলে বান সাহায্য। অঞ্চলট এশ উনচল্লিশটা পরিয়ালক বান সাহায্য বিতরণ করলে এনেদরে। পিঞ্জরা নহয় আঁঠুৱাৰে হেনো বাঘ ধরব বন বিভাগে। এই আজব ঘটনা বিগত ওঠরটা দিনে বাঘর আতঙ্কত শঙ্কিত হয়ে থাকা ঢিঙর বাহন ভর্তি করে লই অহা শ আঁঠুৱাৰে বন বিভাগে কেনেক ধরব প্রকাণ্ড ঢেকিয়াপতিয়াক তাকে লৈ এটা চলিছে গুণাগথা। এটা প্রকাণ্ড ঢেকিয়াপতিয়া বাঘ আর আঁঠুৱা বন বিভাগের এটা কাহানিও নুশুনা সাধু। কাহিনীটো নগাঁওর ঢিঙর। বিগত ওঠের দিন ধরে ঢিঙর দুখন গাঁত আশ্রয় লৈছিল কি এটা প্রকাণ্ড ঢেকিয়াপতিয়া বাঘে। গাঁও দুখনের রাইজর খাওয়ন শুয়ন নাইকিয়া হল বাঘটির মাতি অনা হল বন বিভাগক।
আর তার পাছত বন বিভাগে একটা বুদ্ধি পাঙিলে। বুদ্ধিটা কি জানেনে? এখন বাহনত ভর্তি করে লই আহিল শ শ আঁঠুয়া। আঁঠুয়ারে হেনো বাঘ ধরব বন বিভাগে। বন বিষয়ার উর্বর মস্তিষ্কর বুদ্ধি দেখি অবাক হল রাইজ। হাঁহিবনে কান্দিব, যিয়েই করক বাঘর মুখর পৰা বাঁচি থকার বাবে রাইজ মনে মনে থাকিল। ইফালে আঁঠুয়া আনি কামে কাজে লাগিল বন বিভাগ। এইবারও রাইজ অবাক হওয়ারে পাল। আঁঠুয়া চাই ঠেংমেলা বন বিভাগে কেনেকৈ ধরব বাঘ? মুরগি এটাকে রক্ষাব নোৱাৰা আঁঠুয়াই বন বিভাগৰ উর্বর মস্তিষ্কর বিষয়ার বুদ্ধিয়ে কামত দিবনে? কারো মুখত বাট নাই, মাত্র বাঘৰ পৰা পরিত্রাণ লাগে রাইজক। কারণ বিগত পাঁচ দিন ধরে ড্রোনেরে নিরীক্ষণ করার অন্তত বাঘটো দেখা পোৱা গৈছিল ঠিঙৰ আঠগাঁৱৰ কাঠনি। বাঘটো ট্রেংকুলাইজ করার প্রচেষ্টা বন বিভাগৰ। কিন্তু আঁঠুয়াৰে কি কৰিব বন বিভাগে? ইতিমধ্যে দহটা সেন্সর ক্যামেরা সংস্থাপন করেছে বাঘটো লুকাই থকা কাঠনি বাড়িখনের বিভিন্ন স্থানত। দিনতে গৃহবন্দী হয়েছে রাইজ, বন্ধ করে দিছে দুখন গাঁওয়ার বাটপথ। তার পাছত বন বিভাগে আঁঠুয়া লৈ ধেমালি করেছে বাঘর সৈতে। সম্ভাবনাই নয়, খালি একটা আবদ্ধ দিব, দিলে একটা হেৰি কৰিব, বেজি দিব। পিছে বন বিভাগৰ বিষয়াসকলৰ উর্বর মস্তিষ্কৰ উর্বৰ ফসল পাবনে ঢিঙৰ ৰাইজে? অপেক্ষা কৰক। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাতৰি বিদায় লোৱাৰ পূৰ্বে চাই লওঁ হেডলাইনছ। টপ হেডলাইনছ।